নমস্কাৰ মই শোণিতপুৰ জিলাৰ চতিয়াৰ পৰা শ্ৰী জুনু মিশ্ৰ গোস্বামীয়ে সুদূৰ কৰ্ণাটকৰ মহীশূৰত জন্ম হোৱা ভাষা সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীলৈ যাচিছোঁ বহুতো মৰম আৰু শুভকামনা আৰু লগতে এই মঞ্চৰ জন্মদাতা সৈয়দ মুকিবুৰ ৰহমানৰ ফাহমিদালৈ মোৰ যথেষ্ট শুভকামনা যাচিছিলোঁ আৰু এই মঞ্চতে মই এটি গীত গাবলৈ প্ৰয়াস কৰিছোঁ। ইয়াৰ গীতকথা হৈছে ৰুদ্ৰ বৰুৱা আৰু কণ্ঠশিল্পী দীপালী বৰঠাকুৰ। বন্ধু সময় পালে আমার ফালে এবার আহি যাবা সহজ সৰল গাঁৱৰ জীৱন টেকি ৰৈ চাবা সহজ সৰল গাঁৱৰ জীৱনখন টেকি ৰৈ চাবা এবাৰ আহি যাবা যান বাহনৰ সুযোগ নাই আউহতীয়া আমাৰ ঠাই বাট বোলোতে হয়তো বন্ধু অনেক দুখেই পাবা বাট বোলোতে হয়তো বন্ধু অনেক দুখেই পাবা অনাহাৰে দিন কটাও তাত গধূলি পুৱা অনাহাৰে দিন কটাও তাত গধূলি পুৱা এবাৰ আহি যাবা অনেক কজা গাঁও ভৰি পাবা ডানখৰিয়াল শুনি তাতে অকণ ৰবা নাঙঠ শিশুৰ ঢোলীৰ খেলা ৰৈ তাতে চাবা অশিক্ষিত লাজু সিহঁত কাষলৈ নামাতিবা চহৰৰ পৰা কিবা নিলে দূৰৰ পৰাই দিবা এবাৰ আহি যা পিয়াহ লাগি বন্ধু তুমি নুখুজিবা পানী খাল বিলৰ বোকা পানী নিদিওঁ তোমাক আনি হেঁচাৰ চিঞৰ নুশুনিবা হয়তো বন্ধু ভয় খাবা লাহে লাহে চহৰলৈ বাট ভিৰাই ল'বা আমাৰ গাঁৱৰ ছবিখনি মনত আঁকিনি আমাৰ গাঁৱৰ ছবিখনি মনত আঁকিনি বন্ধু